ঘটনা গহপুৰ ঘাঁহিগাঁও অপৰাঘাতৰ এইজন নিবনুৱা যুৱকে আৰ্থিকভাৱে স্বাৱলম্বী হোৱাৰ প্ৰয়াস চলাইছিল স্নাতক ডিগ্ৰীধাৰী ইন্দ্ৰজিৎ নাথে আৰম্ভ কৰিছিল গাহৰিৰ ফাৰ্ম বহিৰাজ্যত কিছুদিন কাম কৰি নিজ গৃহলৈ ঘূৰি আহি উদ্যোগেৰে আৰম্ভ কৰিছিল গাহৰিৰ ফাৰ্মখন তাতেই কেনা লাগিল শংকৰদেৱ সংঘৰ ৰোষত পৰিল ইন্দ্ৰজিতৰ পৰিয়াল বহিষ্কাৰ কৰা হল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পৰা ঘৰৰ পৰা 1.5 কিলোমিটাৰ মান আঁতৰত এখন ফাৰ্ম খুলিলো গাহৰি পুহিলো আৰু ছাগলী আছে মোৰ ইয়াতে যোৱাকালি এখন নটিচ আহিলে সংঘৰ প্ৰাথমিক শাখাৰ পৰা আমাৰ প্ৰাথমিক শাখাৰ পৰা আহিলে কৈছে যে তোমালোকক ঘাটে পানীয়ে নিষেধ কৰা হৈছে 30 মাৰ্চত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মধ্য ছয়দুৱাৰ আঞ্চলিক শাখাই নিৰ্দেশ দিছিল শংকৰদেৱ সংঘৰ অপৰাঘাত প্ৰাথমিক শাখাক শংকৰদেৱ সংঘৰ কোনো সদস্যই গাহৰি অথবা ব্ৰইলাৰ ফাৰ্ম খুলিব নোৱাৰিব 12 মেত অপৰাঘাত প্ৰাথমিকে ললে সিদ্ধান্ত এইখন পত্ৰৰ জৰিয়তে ইন্দ্ৰজিতৰ পৰিয়ালক জনাই দিলে সমাজৰ পৰা এঘৰীয়া কৰাৰ কথা এই পত্ৰখন পাই বিমোৰত পৰিছে পৰিয়ালটো হতাশাত ভাগি পৰিছে ইন্দ্ৰজিৎ উচুপি উঠিছে মাতৃ নিজৰ ভৰিত নিজে থিয় হৈ চলিম বুলি যেতিয়া অকমান পৰিয়ালটো সকাহ দিম বুলি মনত ভাবিছে আমিতো দুখীয়া মানুহ আমি কি কৰি খাম চাকৰি দিবলৈতো আমি আমাৰ টকা পইচা নাই গতিকে আমি নিজৰ ভৰিত নিজে থিয় দি চলিবৰ বাবে অলপ প্ৰচেষ্টা চলোৱা দেখিছে তাকে মূলক আমি আহ্বান জনাওঁ মূলৰ বাপ সমস্তক আমি একে জনাওঁ যে আমি একে বাউণ্ডাৰীৰ ভিতৰত খোলা নাই আমি আগতে শুনিছিলোঁ যে বাউণ্ডাৰীৰ পৰা বহুত আঁতৰত খুলিব পাৰে বুলি সেই অনুযায়ী আমি ল'ৰাটোক একো বাধা দিয়া নাছিলোঁ আচম্বিতে এনে জাননী পাই স্তম্ভিত ইন্দ্ৰজিতৰ পিতৃও সংঘৰ ওপৰত আমাৰ আস্থা আছে আমি ভক্তিভাৱ আমাৰ আছে গুৰুজনৰ ওপৰত আমি এইটো নকৰোঁ কিন্তু নিবনুৱা সমস্যাটো আমি কি কৰিম সেইটো কথা তেখেতলোকে নিজে চিন্তা কৰক নিজৰ সন্তান বুলি ভাবক মোৰ সন্তান নহয় তেখেতলোকে বুলি ভাবক তেতিয়া তেখেতলোকে কি কৰিব ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এই পত্ৰখন শংকৰদেৱ সংঘৰ দৰে প্ৰগতিশীল ধৰ্মীয় সংঘৰ এনে কাণ্ডক লৈ সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া প্ৰতিবেদনলৈ আশা কৰিছোঁ 15 দিনৰ ভিতৰত মই প্ৰতিবেদন পাম আৰু জিলা সমিতিৰ সন্মানীয় সম্পাদক আৰু সভাপতি মূলৰ সদস্যৰ লগত মই যোগাযোগ কৰিছোঁ আৰু তেখেতসকলক জনাইছোঁ যে আপোনালোকে ইয়াৰ প্ৰতিবেদন যুগুত কৰিব এইটো কথা আমাক জনাব গতিকে মই ৰাজহুৱাভাৱে মই শ্ৰদ্ধাৰে সকলো পক্ষকে মই আহ্বান জনাইছোঁ আৰু নাথ ডাঙৰীয়ে যিগৰাকী অভিযোগ আনি ছ'চিয়েল মিডিয়াত বিষয়টো নি পেলাই সমগ্ৰ অসমত শ্ৰীমন্ত শংকৰদেৱ সংঘক সেৱা প্ৰতিপন্ন কৰিলে আচলতে তেওঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতি থকা আনুগত্য তেওঁ যে অকণো নাই আৰু তেওঁ যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নীতিৰ কাষ্ঠাৰ প্ৰতি বিশ্বাস তেখেতৰ নাই এই কথাটোৰ প্ৰমাণ কৰিছে ৰাজ্যত ভয়াৱহ ৰূপ ধাৰণ কৰিছে নিবনুৱা সমস্যাই তাৰ মাজতে স্বাৱলম্বনৰ পথ বিচৰা ইন্দ্ৰজিৎ নাথৰ ক্ষেত্ৰত লোৱা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এনে পদক্ষেপ কিমান গ্ৰহণযোগ্য শ্ৰীমন্ত শংকৰদেৱ সংঘ সঁচাকৈয়ে প্ৰগতিশীল হৈ আছেনে এনে কিছু প্ৰশ্নই সম্প্ৰতি উত্থাপিত হৈছে সৰ্বত্ৰ গহপুৰৰ পৰা ৰাজীৱ বৰাৰ ৰিপোৰ্ট প্ৰাগ নিউজ